সফলতাৰ দাবীদাৰ বহুত থাকে, বিফলতাৰ কোনো নাই, আৰু এয়া হৈছে আজি আমাৰ NRCৰ দুৰ্দশা। 40 বছৰ জোৰা যি আমাৰ জাতীয় নেতাসকলে বৰ্তমান চৰকাৰ যি শুৱনি কৰে, যি 40 বছৰ জোৰা কৃতিত্ব লৈ আহিলে, তেওঁলোকে কিন্তু এইটো দায়িত্ব নলয়। এইখন NRC তেওঁলোকে দায়িত্ব বা দুখ সকলো হয় সুপ্ৰিম কোৰ্ট নহ'লে হাজেলালৈ ঠেলি দিলে। এজন মুখ্যমন্ত্ৰীয়ে তেনেকুৱা এটা কাম কৰিছে, আমাৰ সৰ্বানন্দ সোণোৱালে যোৱা তেওঁ যোনটো মানে NRCৰ আগতে তেওঁ দিয়া ভাষণটো তেওঁ সুপ্ৰিম কোৰ্টৰ তত্বাৱধানৰ প্ৰতীক হাজেলাই কৰা, তাৰমানে তেওঁৰ একো নাই, তেওঁৰ ভূমিকাই নাই। এনেকুৱা মানে আমাৰ যোনজন মুখ্যমন্ত্ৰী বা যোনজন নেতা সকলোৱে 40 বছৰ এইটো বাহিৰে একো নকৰিলে। তেওঁলোকৰ সম্পূৰ্ণ সময়, তেওঁলোকৰ জীৱিকা, তেওঁলোকৰ পৰিচয়, তেওঁলোকৰ অস্তিত্ব গঢ়িলে এইসমূহ এইটো অস্তিত্ব এইটো বিষয় লৈ বিদেশী কাৰালৈ, আৰু দিলে এখন আমাক এটা এনেকুৱা এখন অদ্ভুত NRC য'ত বিসংগতিতাৰে ভৰা আৰু বিদেশীৰে ভৰপূৰ। আৰু আৰম্ভ কৰিছোঁ যে NRCৰ জড়িত যি বিসংগতি আছে তাক লৈ আমি এটা ডেটাবেছ এটা কৰিব লাগিব, সকলো একত্ৰিত কৰিব লাগিব, সকলো সংগ্ৰহ কৰিব লাগিব, যাতে আমি সেই তাৰপৰা আমি এখন ছবি এখন পাম যে ক'ত কোন কোনখিনি এলেকাত কি ধৰণে বিসংগতি হৈছে, ক'ত প্ৰবঞ্চনা হৈছে, কি ধৰণে বিদেশী তাত অন্তৰ্ভুক্ত হৈছে। আৰু এই ক্ষেত্ৰত আসাম পাব্লিক ৱৰ্কছ আৰু অভিজিত শৰ্মাৰ লগতো আমি আলোচনা কৰিছোঁ যে আমি এইখনৰ এটা প্ৰক্ৰিয়া এটা কৰিব লাগিব, আৰু অতি শীঘ্ৰে কি ধৰণৰ প্ৰক্ৰিয়া হ'ব আমি ৰাইজৰ আগত এইটোলৈ প্ৰস্তুত হ'ম। দ্বিতীয়তে যি সুপ্ৰিম কোৰ্টত চলি আছে, উচ্চতম ন্যায়ালয়ত চলি আছে সাংবিধানিক বিচাৰপীঠৰ আগত যে 51 হ'ব নে 71 হ'ব ভিত্তিবৰ্ষ, য'ত যি অসম সন্মিলিত মহাসংঘই ফাইল কৰিছে কেছটো, সেই কেছটো দুৰ্বল কৰি দিছে আমাৰ চৰকাৰে 71 চনৰ সমৰ্থনত শপতনামা দি পেলাই। আমি আমাৰ এইকাৰণে এতিয়া দায়িত্ব হৈছে এই বিশেষকৈ এই গুৰুতৰ সময়ত যে আমি মহাসংঘক আমি সবল কৰোঁ, তেওঁলোকৰ উকিলসমূহে তেওঁলোকে সকলোৱে নিজৰ জেপৰ পৰা টকা পইচা খৰচ কৰি বিনা পাৰিশ্ৰমিক তেওঁলোকে কোনো তেওঁলোকে ছাৰ্ভিচ দি আছে, তেওঁলোকক আমি যিধৰণে আৰু তাৰ লগত কিন্তু আনুষাংগিক খৰচো বহুত আছে, সেইকাৰণে আমি তেওঁলোকক সেই সহায় কৰিবলৈ আমি আৰ্থিকভাৱে সবল কৰিবলৈ আমি সকলোৱে এতিয়া আগবাঢ়িব লাগে। আৰু এই ক্ষেত্ৰত মই তেওঁলোকৰ অলপ কিছু বিষয়ববীয়াৰ লগতো আলোচনা কৰিছোঁ আৰু উকিলৰ লগতো আলোচনা কৰিছোঁ যে আমি আৰ্থিকভাৱে আমি এতিয়া সহায় কৰিবলৈ আগবাঢ়িম আৰু এই ক্ষেত্ৰত এটা অভিযানো চলাম, আৰু এই ক্ষেত্ৰতো কি যি প্ৰক্ৰিয়া হ'ব আমি অতি শীঘ্ৰে ৰাইজৰ আগত প্ৰস্তুত কৰিম, যিসকলে দিব খোজে তেওঁলোকক সহায় কৰিব পাৰে নিশ্চয় হেৰি কৰিব পাৰিব। আৰু প্ৰবজন বিৰোধী মঞ্চৰ পৰা মই এইটোৱে জনাই দিছোঁ যে আমি আমাৰ ফালৰ পৰা এটা 1 লাখ টকা এটা এতিয়া অনুদান হিচাপে তেওঁলোকক আমি সহায় সাহাৰ্য হিচাপে এই ক্ষেত্ৰত আমি দিবলৈ আগবাঢ়ি গৈছোঁ।